খিনিততো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে কঠোৰ কঠোৰত কঠোৰৰ পৰা কঠোৰত্বম ব্যৱস্থা আপোচবিহীনভাৱে ইয়াত গ্ৰহণ কৰিব ইয়াক ক'তো কাকো ৰেহাই দিয়া নহয় এইটো নিশ্চিত আৰু সেইধৰণে মই কালি ঢিঙলৈও গৈছিলোঁ তাতো সকলো ৰাইজৰ লগতো কথা পাতিছোঁ ঢিং আঞ্চলিক ছাত্ৰ সন্থাৰ লগতো কথা পাতিছোঁ মই বাকী এই ক্ষেত্ৰত জড়িত সকলোৰে লগত হৈছোঁ কথা তাত অকল সেইটোৱে কোৱা কোৱা নাই ড্ৰাগছৰ হেৰিটো বাঢ়িছে বুলি কৈছে গতিকে সকলো ব্যৱস্থা আমি ল'বৰ কাৰণে বদ্ধপৰিকৰ অসম আৰক্ষীৰ নিৰাপত্তা দিয়া হৈছে নেকি এই বিষয়টো ঠিক সেইটো নহয় কাৰণ সামাজিক অপকৰ্ম হ'ব সামাজিক অপকৰ্মসমূহ দূৰ কৰিবৰ কাৰণে আমি আৰক্ষীৰ নিৰাপত্তাৰ লগত এই কথাটো নাহে এই কথাটো আমি সমাজ হিচাপেও ইয়াক প্ৰতিৰোধ কৰিবলৈ সকলো একেলগ হ'ব লাগিব এইখিনিততো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু কঠোৰ কঠোৰত কঠোৰৰ পৰা কঠোৰত্বম ব্যৱস্থা আপোচবিহীনভাৱে ইয়াত গ্ৰহণ কৰিব ইয়াক ক'তো কাকো ৰেহাই দিয়া নহয় এইটো নিশ্চিত আৰু সেইধৰণে মই কালি ঢিঙলৈও গৈছিলোঁ তাতো সকলো ৰাইজৰ লগতো কথা পাতিছোঁ ঢিং আঞ্চলিক ছাত্ৰ সন্থাৰ লগতো কথা পাতিছোঁ মই বাকী এই ক্ষেত্ৰত জড়িত সকলোৰে লগত হৈছোঁ কথা তাত অকল সেইটোৱে কোৱা কোৱা নাই ড্ৰাগছৰ হেৰিটো বাঢ়িছে বুলি কৈছে গতিকে সকলো ব্যৱস্থা আমি ল'বৰ কাৰণে বদ্ধপৰিকৰ অসম আৰক্ষীৰ নিৰাপত্তা দিয়া হৈছে নেকি এই বিষয়টো ঠিক সেইটো নহয় কাৰণ সামাজিক অপকৰ্ম হ'ব সামাজিক অপকৰ্মসমূহ দূৰ কৰিবৰ কাৰণে আমি আৰক্ষীৰ নিৰাপত্তাৰ লগত এই কথাটো নাহে এই কথাটো আমি সমাজ হিচাপেও ইয়াক প্ৰতিৰোধ কৰিবলৈ সকলো একেলগ হ'ব লাগিব